চক কথাটো হৈছে কি, আজিৰ দিনত যদি আপুনি চাই, যদি যোৱা দিনো মই অখিল গগৈ আমাৰ এম এল এ হয় তেওঁৰ কথাটো মই কৈছিলোঁ, আৰু ইতিমধ্যে আমি হাইকমাণ্ডক জনাইছোঁ বস্তুটো, মানে আমাৰ ষ্টেণ্ড এটা থাকিব লাগে। অখিল গগৈ কথাটো হাইকমাণ্ডক জনাইছে, মানে হাইকমাণ্ড মানে আমাৰ দলীয় আমাৰ যিটো ফৰ্ম যিটো আছে আমাৰ আমাৰ ৰাজ্যিক নেতৃত্বৰ লগত আমাৰ কথাবাৰ্তা হৈছে, এইটো লৈ কথাবাৰ্তা হৈছে, কথাবাৰ্তা হৈছে। আৰু আমি যেতিয়া লিডাৰ হওঁ আমাৰ কথাবাৰ্তাবিলাক ঠিক থাকিব লাগে, এইটো আমি অস্বীকাৰ কৰিব নোৱাৰি যে হয়তো বা অখিল গগৈ ডাঙৰীয়াই যেতিয়া কথা কয় 90% কথা 99% কথাখিনি বিজেপিৰ এগেইনষ্টতো কৈ থাকে, আৰু আৰু তেওঁ এজন মানে সক্ৰিয় মানে আমি দেখা পাইছোঁ যে 99% কথাখিনি তেওঁ বিজেপিৰ কেনেকৈ এটেকিং এছেম্বলিৰ ভিতৰত তেওঁৰ যিটো এটাক যিটো এইবিলাক বস্তু দেখা পাওঁ, কিন্তু কিছুমান ক্ষেত্ৰত হয়তো বা অকণমান হেৰিয়া হয়। এই যিবিলাক হেৰিয়া হয় এইবিলাক নিশ্চয় আমাৰ ৰাজ্যিক নেতৃত্বত আমি কথা পাতিছোঁ কেনেকুৱা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।